কাইলৈ উচ্চতম ন্যায়ালয়ত বিমুদ্রাকরণৰ গোচৰৰ শুনানি। আন এটা গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক এই মুহূৰ্তত জনাইছো। কাইলৈ উচ্চতম ন্যায়ালয়ত বিমুদ্রাকরণ গোচৰৰ শুনানি। 2016 চনৰ 8 ডিচেম্বৰত বিমুদ্রাকরণ ঘোষণা কৰিছিল চৰকাৰে। 9 ডিচেম্বৰৰ পৰা বাতিল কৰা হৈছিল 500-1000 টকীয়া নোট। মোদী চৰকাৰৰ এই সিদ্ধান্ত সাংবিধানিকভাৱে বৈধ আছিল নে এই প্ৰশ্ন উত্থাপন কৰি কেইবাটাও পক্ষই কৰিছিল আবেদন। অৱশেষত গোচৰটোৰ শুনানিৰ দিন ধাৰ্য কৰিছে ন্যায়ালয়ে। ন্যায়াধীশ আব্দুল নাজিৰৰ নেতৃত্বত কাইলৈ উচ্চতম ন্যায়ালয়ত শুনানি। 5-জনীয়া বিচাৰপীঠত অনুষ্ঠিত হ'ব এই গোচৰৰ শুনানি।